আজি মই তোমালোকৰ এইচ এছ এল চিৰ বাবে গণিতৰ কেইটামান ইম্পৰ্টেণ্ট এম চি কিউ আলোচনা কৰিম ইয়াত আমি চেপ্তাৰ ওৱানৰ এম চি কিউ আলোচনা কৰিম আৰু এনেদৰে তোমালোকৰ প্ৰতিটো চেপ্তাৰৰ ইয়াত এম চি কিউ আলোচনা কৰা হ'ব গতিকে তোমালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে গণিতৰ এম চি কিউৰ লগতে প্ৰতিটো প্ৰশ্ন অনুশীলনীৰ প্ৰতিটো প্ৰশ্ন উদাহৰণৰ প্ৰতিটো প্ৰশ্ন আটাইখিনি প্ৰশ্ন আহিবলগীয়া ইম্পৰ্টেণ্ট প্ৰশ্ন সেই সকলোখিনি যদি তোমালোকে চাব বিচাৰা তেতিয়াহ'লে তোমালোকে প্লে' ষ্ট'ৰত যাবা য'ৰ পৰা তোমালোকে গেম বা অন্য এপ ডাউনলোড কৰা তাত লিখিবা জি ৱাই এন জ্ঞান তাৰপিছত স্পেচ দি দিবা পি এ এন ডি এ তো জ্ঞান পাণ্ডা বুলি লিখি তাত চাৰ্চ কৰিবা প্লে ষ্ট'ৰত য'ৰ পৰা তোমালোকে এপ ডাউনলোড কৰা তো তাত তোমালোকে জ্ঞান পাণ্ডা নামৰ এটা এপ দেখা পাবা তোমালোকে সেই এপটো ডাউনলোড কৰি গণিতৰ ভিতৰত সোমাই লোৱা আৰু তাত গৈ তোমালোকে গণিতত জইন হৈ লোৱা তোমালোকৰ গণিতত এশৰ ভিতৰত এশ পাবলৈ তোমালোকে সক্ষম হ'বা কিয়নো যোৱা বছৰ বহুতে এশৰ ভিতৰত এশ পাইছে গতিকে তোমালোকেও পাবা সোনকালে জইন হৈ লোৱা যিমান সোনকালে জইন হ'বা সিমান সোনকালে কোৰ্চ কমপ্লিট হ'ব দেৰিকৈ জইন হ'লে তোমালোকৰ কোৰ্চ কমপ্লিট নহ'বগৈ ঠিক আছে তো তেতিয়াহ'লে আমি প্ৰথম এম চি কিউটো কৰোঁ আহা যে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা অনুসৰি যদি এ আৰু বি যিকোনো দুটা যোগাত্মক অখণ্ড সংখ্যা হয় তেন্তে অন্য দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ পোৱা যাব তো ইয়াত অপশ্যনখিনি দি দিছে ঠিক আছে এতিয়া এতিয়া তোমালোকে অপশ্যন কেইটা ভিতৰত ৰখাই চাই লোৱা তো এতিয়া কি কৈছে যে ইউক্লিডৰ বিভাজন প্ৰমেৰিকা তোমালোকে পঢ়িছিলা বা তোমালোকক পঢ়োৱা আছে জ্ঞান পাণ্ডাৰপৰ প্ৰথম চেপ্তাৰটো তো এতিয়া কি হ'ব যে কি আছিলে ইউক্লিডৰ বিভাজন প্ৰমেৰিকা মতে যদি এ আৰু বি দুটা সংখ্যা থাকে অখণ্ড সংখ্যা হয় তেতিয়াহ'লে এ আৰু বি ৰ কাৰণে আন দুটা সংখ্যা আমি কি পাওঁ কিউ আৰু আৰ পাওঁ য'ত কি হয় যে এ ইকুৱেল টু এ ইকুৱেল টু বি কিউ প্লাছ আৰ হ'ব আৰু যিটো আৰ আৰৰ মান থাকিব সেই আৰটো কি হয় সদায় জানানে আৰ টো সদায় গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হয় মানে আৰৰ মান জিৰ সমান বা জিৰ'তকৈ ডাঙৰ হ'ব আৰু ই সদায় বিতকৈ সৰু হ'ব এইটোৱে হৈ গ'ল আমাৰ ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটো আৰু এইটো ক'ৰ পৰা কেনেকৈ আহিছে তোমালোকক থিয়ৰি ক্লাছত শিকোৱা আছে ঠিক আছে গতিকে এইটোৱে হৈ গ'ল আমাৰ কি উত্তৰটো তো এইটো উত্তৰ ক'ত আছে চোৱা অপশ্যন চি টো চোৱা এ ইকুৱেল টু বি কিউ প্লাছ আৰু ইয়াৰ সৈতে একে ত' আৰৰ মান চোৱা গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' আৰু লেচ দেন বি আৰৰ মান গ্ৰেটাৰ দেন ইকুৱেল টু লেচ দেন বি গতিকে অপশ্যন চি টো হৈ গ'ল শুদ্ধ উত্তৰ ঠিক আছে ত' এইটো মনত ৰাখি থবা যে এইটো ইউক্লিডৰ বিভাজন প্ৰমেকাটো এইটোৱেই ঠিক আছে এতিয়া তোমালোকক কেনেদৰে দি দিয়া চোৱা এইটো দিছে চোৱা আৰ গ্ৰেটাৰ দেন জিৰ' লেচ দেন বি এইটো ভুল কিয় আৰ গ্ৰেটাৰ দেন জিৰ' নহয় গ্ৰেটাৰ দেন ইকুৱেল হ'ব লাগিব এডালচিন থাকিব লাগিব বুজি পাইছা গতিকে এইটো ভুল ইয়াত চোৱা এইটো চোৱা এনেকৈ দি দিছে চোৱা আৰ গ্ৰেটাৰ দেন জিৰ' কিন্তু লেচ দেন ইকুৱেল টু বি দিছে তো এইটোও ভুল ছ এইডাল ইয়াত থাকিলে নহ'ব চিনডাল এডাল সদায় ইয়াত থাকিব লাগিব ই লেচ দেন বি হয় দিছেনে লেচ দেন বি গতিকে এইটো ভুল আৰু এইটোতো অপশ্যনে ভুল দি দিছে মাজত বি দি দিছে ত' মনত ৰাখিবা মাজত বি দিলে নহ'ব মাজত আৰটো থাকে হয়নে আৰৰমান গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হয় লেচ দেন বি হয় বুজি পাইছা তো এনেদৰে তোমালোকক খেলি মেলি লগাকৈ দি দিব পাৰে তো উত্তৰটো সদায় এইটো হয় ঠিক আছে মাজত আৰ থাকিব অ'কে ত' এইটো তোমালোকে লিখি লোৱা চত্তৰটো ইয়াত দিয়া আছে এইটো অ'কে লিখিলা এতিয়া নেক্সট কুৱেশ্যনটো দিছে চাওক কিউ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা হ'লে ছিক্স কিউ প্লাছ ফাইভ আৰ্হিটো সদায় এটা যোগাত্মক যুগ্ম সংখ্যা হ'ব অযুগ্ম সংখ্যা হ'ব পূৰ্ণবৰ্গ সংখ্যা হ'ব ওপৰৰ এটাও নহয় ত' এইটো কি হ'ব এইটো ভাবা এতিয়া কি হ'ব কি কৈছে প্ৰশ্নটোত যে কিউ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা এইটো বস্তু মনত ৰাখিবা যোগাত্মক যোগাত্মক মানে পজিটিভ মানে একৰ পৰা আৰম্ভ হ'ব অখণ্ড সংখ্যা মানে এক দুই তিনি চাৰি এনেদৰে এক এককৈ বাঢ়ি যাব তো তাৰ মানে যোগাত্মক অখণ্ড সংখ্যা মানে একৰ পৰা আৰম্ভ হৈছে আৰু এক এককৈ বাঢ়ি যোৱা সংখ্যাবিলাক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ সেইবিলাক ঠিক আছে এতিয়া কিউ তেনেকুৱা এটা যোগাত্মক অখণ্ড সংখ্যা দেখিছেনে ত' যদি কিউ তেনেকুৱা এটা যোগাত্মক অখণ্ড সংখ্যা হয় তেতিয়া ছিক্স কিউ প্লাছ ফাইভ আৰু সেইটো সদায় এটা যোগাত্মক যুগ্ম সংখ্যা হ'ব অযুগ্ম সংখ্যা হ'ব নে পূৰ্ণবৰ্গা সংখ্যা হ'বনে নে ওপৰৰ এটাও নহয় তো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে কি কৰিবা এইটো তোমালোকে পাতি চাবা যে ছিক্স কিউ প্লাছ ফাইভ দিছে দেখিছা এতিয়া কিউৰ মান কি কিউ এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা তাৰমানে কিউৰ মান ওৱান হ'ব পাৰে টু হ'ব পাৰে একৰ পৰা আৰম্ভ কৰি গোটেইখিনি এক দুই তিনি হ'ব পাৰে চাৰি হ'ব পাৰে পাঁচ হ'ব পাৰে এনেকৈ গৈ গৈ থাকিব এতিয়া কি কৰিবা এই কিউৰ মানটো পাতি চাবা সদায় তো প্ৰথমতে চোৱা কিউৰ মান ওৱান পাতি চোৱা ত' কিউৰ মান ওৱান পাতিলে কি হ'ব ছিক্স ইন্টু ওৱান কিউ থাইড ওৱান পাতি দিছোঁ ঠিক আছে ছিক্স কিউ মানে ছিক্সৰ লগত কিউ পূৰণ হৈ আছে গতিকে ছিক্সৰ লগত ওৱান পূৰণ কৰি দিলোঁ কিউ থাইড ওৱান লিখি দিয়া তাৰপিছত লিখা প্লাছ ফাইভ আছে ফাইভ লিখা তো কিমান পালা ছয় এগুণে ছয় ছয় পাঁচ এঘাৰ গতিকে এঘাৰ হ'ব ত' প্ৰথমতে সদায় পূৰণ চিন ঠিক আছে তাৰপিছত যোগ চিন ত' এনেকৈ যোগ কৰি নিদিবা পাঁচৰ লগত এক যোগ কৰি দিলা ছয় ছয় লগত ছয় পূৰণ কৰি ছয়টি চুলিয়াই নিদিবাগে ত' কি হ'ব পুৰণ আৰু যোগ থাকিলে চোৱা প্ৰথমতে হৰণ তাৰপিছত পূৰণ তাৰপিছত বিয়োগ তাৰপিছত যোগ ঠিক আছে ত' এতিয়া পুৰণ ত' ছয় লগতে পূৰণ হ'লে ছয় তাৰপিছত পাঁচ যোগ হ'ব ছয় পাছে এঘাৰ হ'ল এতিয়া তাৰপিছত চোৱা এতিয়া কিউৰমান আমি ওৱান পাতি এঘাৰ পালোঁ কিউৰমান দুই পাতি দিয়া এইটো কি দুই তো কিউৰ ঠাইত দুই পাতি দিয়া ছয় পূৰণ কি কিউ কিউৰ মানে দুই তাৰপিছত প্লাছ ফাইভ ত' কি হ'ব ছয় দুগুণ বাৰ বাৰ পাছে সোতৰ দেখিলা নে তাৰপিছত চোৱা কিউৰমান তিনি পাতি দিয়া তিনি ত' কিউৰ ঠাইত আমি তিনি পাতি দিলোঁ তাৰমানে ছিক্স ইন্টু কিউ তাৰমানে ছিক্স ইণ্টু থ্ৰী তাৰপিছত প্লাছ ফাইভ ত' প্লাছ ফাইভ ত' বুজি পাইছা কিউৰ ঠাইত নম্বৰখিনি পাতি যোৱা এক দুই তিনি এনেকৈ পাতাই ত' ছয় টিঙুণ ওঠৰ ওঠৰ পাইছা তেইছ তেইছ ত' চোৱা তেনেদৰে কিউৰমান তিনিটা চাৰিটা পাতি চাবা ত' কি পালে এঘাৰ পইচা সোতৰ পইচা তেইছ পাইছা ত' এইবিলাক কি বস্তু এইবিলাক কি সংখ্যা এইবিলাক যুগ্ম সংখ্যা হয় নেকি নহয় যুগ্ম সংখ্যা মানে কি যিবিলাক সংখ্যা দুইৰে হৰণ যায় সম্পূৰ্ণৰূপে হৰণ যায় বাকী নাথাকে সেইবিলাকক যুগ্ম কয় তো এতিয়া এঘাৰক দুইৰে হৰণ কৰিলে বাকী থাকি যাব কিমান দুই পাঁচ গুণ দহ হ'ব এক বাকী থাকি যাব সোতৰক দুইৰে হৰণ কৰিলে এক বাকী থাকি যাব দুই আঠ গুণ ষোল্ল এক বাকী থাকি যাব বুজিছা তাৰমানে যুগ্ম সংখ্যা নহয় কিয় কাৰণ যুগ্ম সংখ্যাক দুইৰে হৰণ কৰিলে বাকী থাকি নাযায় কিন্তু এইবিলাকত বাকী থাকি গৈছে ঠিক আছে তাৰপিছত এইটো পূৰ্ণবৰ্গৰ সংখ্যা হয় নেকি পূৰ্ণবৰ্গ কোনবিলাক সংখ্যা যিবিলাকক আমি চোৱা পূৰ্ণবৰ্গ কেনেকুৱা একক স্কোৱাৰ কৰি দিয়া একক স্কোৱাৰ কৰিলে এক ওলায় স্কোৱাৰ কৰি কৰি দিবা দুই কি স্কোৱাৰ কৰিলে কি পাবা চাৰি তিনি কি স্কোৱাৰ কৰি দিয়া কিমান পাবা তিনি তিনি গুণ ন চাৰি কি স্কোৱাৰ কৰা কি পাবা ষোল্ল তো এনেদৰে স্কোৱাৰ কৰি কৰি যিবিলাক নম্বৰ পাওঁ চোৱা যিবিলাক সংখ্যা পাওঁ যেনে এক চাৰি ন ষোল্ল এই স্কোৱাৰ কৰি কৰি পোৱা সংখ্যাবিলাককে পূৰ্ণ বৰ্গৰ সংখ্যা বুলি কয় য'ত এক আছে চাৰি আছে ন আছে ষোল্ল আছে এইবিলাক তো এইবিলাক তেনেকুৱা সংখ্যা হয় নেকি যে কিবা সংখ্যাৰ স্কোৱাৰ কৰিলে তুমি এঘাৰ পাবা নেকি নোপোৱা কোনো সংখ্যাৰ আমি স্কোৱাৰ কৰিলে আমি এঘাৰ নাপাওঁ ঠিক তেনেকৈ আমি সোতৰ নাপাওঁ হয়নে ডাইৰেক্ট স্কোৱাৰ কৰি দিলে কোনো যোগাত অখণ্ড সংখ্যাৰ স্কোৱাৰ কৰিলে আমি এঘাৰ নাপাওঁ সোতৰ নাপাওঁ তেইছ নেপাওঁ তাৰমানে এইবিলাক পূৰ্ণ বৰ্গৰ সংখ্যা নহয় তো এইবিলাক চোৱা অযুগ্ম সংখ্যা কিয় কাৰণ এইবিলাক অযুগ্ম সংখ্যা হয়নে নহয় এঘাৰটো এটা অযুগ্ম সংখ্যা অযুগ্ম মানে কি দুইৰে হৰণ কৰিলে বাকী থাকি যাব লাগে তো দুই এঘাৰক হৰণ কৰিলে পাঁচবাৰ যাব দুই পাঁচ গুণ দ আৰু এক বাকী থাকিব সোতৰক হৰণ কৰিলে আঠবাৰ যাব এক বাকী থাকিব তেইছক হৰণ কৰিলে এঘাৰ বাৰ যাব এক বাকী থাকিব গতিকে এক এক বাকী থাকি গৈছে দুইৰে হৰণ কৰিলে তাৰমানে এইবিলাক অযুগ্ম সংখ্যা কিয় কাৰণ অযুগ্ম সংখ্যাক দুইৰে হৰণ কৰিলে বাকী থাকি যায় গতিকে এইবিলাক অযুগ্ম সংখ্যা বুজি পালা তো এনেদৰে উত্তৰ লিখ উলিয়াব লাগিব চ' চোৱা আমি এনেকৈ পাই যাম এতিয়া এইটো ছিক্স কিউ ফাইভ ছিক্স কিউ প্লাছ ফাইভ নিদি বেলেগো দি দিব পাৰে ধৰি লোৱা তোমালোকক দি দিলে এইখিনি লিখি ল'বা ঠিক আছে ভিডিঅ' ৰখাই লিখি ল'বা তো ধৰি লোৱা তোমালোকক দি দিলে যে ছিক্স কিউ প্লাছ টু ছিক্স কিউ প্লাছ ধৰি লোৱা টু দি দিলে কি দি দিলে তে এইখিনিত টু দি দিলে এইখিনিত টু দি দিলে তেতিয়া কি হ'ব তেতিয়া কৰি চাবা তোমালোকে চোৱা ছিক্স কিউ ছিক্স ছিক্স ইন্টু কিউৰ ঠাইড ওৱান পাতা এই এ এনেকৈ কিউৰমান পাতি চাবা ওৱান প্লাছ টু ছয় এগুণে ছয় ছয় দুই আঠ দেখিছানে তাৰপিছত এইটো চোৱা ছিক্স কিউ ছিক্স কিউ কিউৰ ঠাইত ধৰি লোৱা এবাৰ আমি দুই পাতি চাম দুই পাতা প্লাছ টু ত' কি হ'ল ছয় দুগুণ বাৰ বাৰ দুই চৈধ্য দেখিলানে তাৰপিছত কিউৰ ঠাইত তিনি পাতা ছিক্স ইন্টু কিউ কিউৰ ঠাইত আমি পাতিম তিনি প্লাছ এইফালে দুই আছে দুই লিখা ত' ইকুৱেল টো চোৱা ছয় তিনিগুণ ওঠৰ ওঠৰ দিয়া বিছ তো এনেকৈ তিনিটামান বহুৱাই চালে গম পাবা এতিয়া কিউ ওলালে এইট ফ'ৰ্টিন টুৱেণ্টি তো এইবিলাক কি প্ৰতিটো সংখ্যাকে দুইৰে হৰণ যাব দুইৰে আঠক চাৰিবাৰ যায় দুই এ চৈধ্যক সাত বাৰ যায় দুই এ বিছ হওক দহ বাৰ যায় গতিকে এইবিলাক প্ৰতিটো সংখ্যাকে দুইৰে হৰণ যায় তাৰমানে এইখিনি হৈছে কি এইখিনি হৈছে যুগ্ম সংখ্যা মানে এইটো যদি দি দিয়ে এইটো যুগ্ম সংখ্যা হ'ব দেখিছানে তো তেনেকৈ পাতি চাবা আটাইতকৈ সহজ উপায় নতুবা তোমালোকে এনেকৈও ভাবিব পাৰা যে কিউৰ আগত যদি এটা যুগ্ম সংখ্যা থাকে চোৱা এইটো কিউ কিউৰ আগত ছিক্স আছে ছিক্সটো এটা যুগ্ম সংখ্যা কিয় কাৰণ ছিক্সক দুইৰে হৰণ কৰিব পাৰি তিনিবাৰ যায় সম্পূৰ্ণৰূপে মন যায় তো এই ছিক্স কিউ এতিয়া এই যিটো ছিক্স কিউ পালোঁ সেইটো এটা সদায় যুগ্ম সংখ্যা হয় যে এই কিউটোক কিউৰ আগত যদি এটা যুগ্ম সংখ্যা থাকে এনেদৰে পূৰণ হৈ থাকে এইটো সদায় যুগ্ম হয় সেইটো মনত ৰাখিবা বুজি পাইছা এইটো কিউ কিউৰ আগত ছিক্স আছে গতিকে ছিক্সটো এটা যুগ্ম সংখ্যা গতিকে ছিক্স কিউটো এটা ছিক্স কিউটো এটা যুগ্ম সংখ্যা হয় সদায় হয় ঠিক আছে তাৰপিছত কি কৰিবা তাৰপিছত কি যুগ হৈ আছে চাবা তো যদি এইখিনিত এটা যুগ্ম সংখ্যা যোগ হৈ থাকে তো তেতিয়া এই গোটেই সংখ্যাটো যুগ্ম হয় সেইকাৰণে ছিক্স কিউ প্লাছ টু এটা যুগ্ম হয় আৰু যদি এই যোগ হৈ থকা সংখ্যাটো অযুগ্ম সংখ্যা হয় উদাহৰণস্বৰূপে পাঁচ পাঁচটো এটা অযুগ্ম সংখ্যা কাৰণ দুইৰে হৰণ কৰিলে পাঁচক বাকী থাকি যাব গতিকে ইয়াত যদি অযুগ্ম হয় তেতিয়া ই সদায় অযুগ্ম হয় তাৰমানে ছিক্স কিউ টো এটা যুগ্ম সংখ্যা এই যুগ্মটোৰ লগত যদি এটা যুগ্ম সংখ্যা যোগ হৈ থাকে যুগ্মৰ লগত যুগ্ম হ'লে সদায় যুগ্ম হয় আৰু এইটো যদি যুগ্ম হয় ইয়াৰ লগত যদি অযুগ্ম যুগ হৈ থাকে ত' যুগ্মৰ লগত অযুগ্ম যুগ হ'লে সদায় অযুগ্ম সংখ্যা হয় ত' সেইটো কাৰণে ফাইভ থাকোঁতে অযুগ্ম হৈছিলে তো ইমানখিনি কৰি থাকিবলৈ মন নগ'লে পোনে পোনে কিউৰ ঠাইত মান পাতি এনেদৰে উলিয়াই চাবা একেবাৰে সহজ ঠিক আছে গতিকে এইটো লিখি লোৱা লিখিলা এতিয়া এতিয়া চোৱা এইবিলাক প্ৰশ্ন কৰোৱাও আছে হয়নে নহয় আমি এপত শিকিছোঁ ত' যি নহওক এতিয়া আমি ইয়াত কৰি আছো ত' দুটা অখণ্ড সংখ্যা এ আৰু ফাইভৰ বাবে আন দুটা অখণ্ড সংখ্যা কিউ আৰু আৰ পোৱা যায় পোৱা যায় যাতে এ ইকুৱেল টু ফাইভ কিউ প্লাছ আৰ তো এই ক্ষেত্ৰত তলৰ কোনটো সত্য ত' চোৱা এইকেইটা আমাক অপশ্যন দিছে অপশ্যনকেইটা তোমালোকে ভিডিঅ'টো ৰখাই লৈ পজ কৰি পেলাই চাই লোৱা এতিয়া এতিয়া ইয়াত কি কৈছে ইয়াত কি কৈছে চোৱা দুটা অখণ্ড সংখ্যা এ আৰু ফাইভ এটা অখণ্ড সংখ্যা কি এ আৰু এটা হ'ল কি ফাইভ হ'লে ত' ইহঁতৰ বাবে আন দুটা অখণ্ড সংখ্যা কিউ আৰু আৰ পোৱা যাব বুলি কৈছে হ'লে যাতে এ ইকুৱেল টু ফাইভ কিউ প্লাছ আৰু এই ক্ষেত্ৰত তলৰ কোনটো সত্য তাৰমানে এইটো কি তাৰমানে এইটো ইউক্লিডৰ বিভাজন প্ৰমেৰিকাটো লগাব লাগিব আমি বুজি পাইছা কাৰণ আমি জানো ইউ ইউক্লিডৰ বিভাজন প্ৰমেৰিকাত কি থাকে যে দুটা সংখ্যা এ আৰু বি থাকে চোৱা ইয়াত এ আৰু ফাইভ আছে আমি কি পাওঁ এ আৰু বি থাকে তাৰমানে এ মানে ইয়াত এ আৰু বি মানে ফাইভ আচলতে বুজি পাইছা কাৰণ ইউক্লিডৰ বিভাজন প্ৰমেৰিকা মতে দুটা সংখ্যা থাকে এ আৰু বি এই সংখ্যা দুটাৰ কাৰণে আন দুটা সংখ্যা আমি কি পাওঁ এটা কিউ এটা আৰ পাওঁ হ'লনে হ'ল এতিয়া ইয়াত একেটাই কৈছে যে এটা এ আছে এটা ফাইভ আছে তাৰমানে এ মানে এ আৰু বি মানে ইয়াত ফাইভ বুলি কৈছে বুজি পাইছা তো আন দুটা সংখ্যা চোৱা কিউ আৰু আৰ বুলিয়ে কৈছে কিউ আৰু আৰ এতিয়া ইউক্লিডৰ বিভাজন প্ৰমেৰিকা মতে কি আছিলে যে এ আৰু বি থাকিলে কি হয় এ ইকুৱেল টু বি কিউ প্লাছ আৰ হয় বুজি পাইছেনে বি কিউ প্লাছ আৰ হয় এতিয়া বি ৰ মান কি দি থৈছে আমাক চব ফাইভ কাৰণ বি ৰ থাইত ফাইভ দিছে গতিকে বি থাইত ফাইভ পাতি দিয়া এ ইকুৱেল টু বি মানে ফাইভ ত' তাৰপিছত কিউ প্লাছ আৰ বুজি পাইছা ইয়াত বি মানে ফাইভ দি থৈ দিছে কাৰণ ইউক্লিডৰ বিভাজন প্ৰমাণিকামতে এ আৰু বি থাকে ইয়াত এ আৰু ফাইভ দিছে ফাইভ মানে বি গতিকে এ আৰু বি থাকিলে এ ইকুৱেল টু বি কিউ প্লাছ আৰ বুলি লিখোঁ তো এ আৰু ফাইভ থাকিলে কি হ'ব এ ইকুৱেল টু ফাইভ কিউ প্লাছ আৰ ঠিক আছে এইখিনিলৈকে বুজিলা এতিয়া এতিয়া কি হ'ব চোন এতিয়া চোন কি হ'ল যে এতিয়া আৰু এটা কণ্ডিশ্যন লগত আমি জানো যে বি কিউ প্লাছ আৰ হয় আৰু আৰৰ মানটো আমি শিকি আহিছোঁ অলপ আগত কি আৰৰ মান সদায় গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হয় আৰু লেচ দেন বি হয় হ'লে ত' তেতিয়াহ'লে এই ক্ষেত্ৰত কি হ'ব একেটাই হ'ব লিখা যে যিটো আৰ আছে যিটো আৰ আৰৰ মান গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হ'ব হ'লে আৰু লেচ দেন কি হ'ব লেচ দেন বি হয় কিন্তু ইয়াত বি মানে কি ফাইভ গতিকে বিৰ ঠাইত কি বহিব ফাইভ ত' চোৱা তাৰমানে আৰৰ মান এইটো চোৱা আৰ গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' লেচ দেন ফাইভ বুজি পালা ইয়াত বি আছিলে লেচ দেন বি হয় ইয়াত বিৰ ঠাইত কি আছে বি কিউ বি মানে কি ইয়াত ফাইভ হয়নে নহয় বি মানে ফাইভ গতিকে বি কিউ বি মানে ফাইভ গতিকে এই বিৰ ঠাইত ফাইভ বহিব তেতিয়াহ'লে কি হ'লগৈ চোৱা আৰ গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' লেচ দেন ফাইভ ত' এইটো ক'ত আছে চোৱা এইটো অপশ্যনেই আৰ গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' লেচ দেন ফাইভ ত' এইটোৱে অপশ্যনটো হয়নে এইটোৱে অপশ্যনটো গতিকে এইটো লিখি লোৱা এইটো এইটো নহয় ঠিক আছে এইটো অপশ্যন নহয় এইটো ভুল ঠিক আছে অপশ্যনটো এ ঠিক আছে আৰৰ মান চোৱা এইটো ঠিক আছে অপশ্যন চি উত্তৰটো ভুলকে আছে ঠিক আছে লিখি লোৱা এতিয়া কুৱেশ্যনটো চোৱা যে যদি দুটা অখণ্ড সংখ্যা এ আৰু বিৰ গষাও আৰু লখাগু ক্ৰমে এইচ আৰু এল হয় তেন্তে বিৰ মান হ'ব কি কৈছে ইয়াত ইয়াত চোৱা গষাও আৰু লসাগুৰ কথা কৈছে যে কি আছে যে দুটা সংখ্যা আছে এটা এ এটা বি আৰু ইহঁতৰ চোৱা গষাওটো দি থৈছে এইড্ছ আৰু লস আগুটো দি থৈছে চোৱা আল এল কাৰণ গষাও আৰু লাগু ক্ৰমে ক্ৰমে মানে কি গষাও এইটছ লসাগু এল ঠিক আছে এতিয়া আমাক সুধিছে যে সংখ্যা বীৰ মান কি হ'ব সংখ্যা বীৰ মান কি হ'ব এতিয়া আমি এটা শিকিছিলোঁ এটা আমি সূত্ৰ পাইছিলোঁ কি পাইছিলোঁ যে দুটা সংখ্যা যদি থাকে তেতিয়া কি হয় যে সংখ্যা দুটাৰ কি হয় চোৱা গষাও গা উ পূৰণ লসাগু দুটা সংখ্যাৰ গোস আৰু লসাগু পূৰণ কৰিলে গোসাঁওৰ লগত লসাগু পূৰণ কৰিলে যিটো পাবা সেইটো ইকুৱেলটো কি হয় সদায় সেইটো মনত ৰাখিবা সেইটো ইকুৱেলটো সদায় সংখ্যা দুটা পূৰণ ফলৰ সৈতে সমান হয় কি হয় যে সংখ্যা দুটাৰ পূৰণ ফল কি হ'ল যে দুটা সংখ্যাৰ যদি আমাক গসাও আৰু লসাগু দিয়া থাকে তেতিয়া সেই গসাওৰ লগত লসাগু পূৰণ কৰিলে কাৰ সৈতে সমান হয় ইকুৱেল টো সদায় সংখ্যা দুটাৰ পূৰণ ফলৰ সৈতে সমান হয় এইটো তোমালোকক শিকোৱা আছে ঠিক আছে এতিয়া এতিয়া চোৱা কি হ'ল এতিয়া গখাও গখাও মানে ইয়াত কিমান দিছে চোৱা গঁখাও দিছে আমাক এইডছ ত' গখাওৰ ঠাইত তুমি পাতি দিয়া এইডছ হ'লে পূৰণ আছে পূৰণ দিয়া ল সাগু ল সাগু মানে কিমান এল গতিকে ল সাগুৰ ঠাইত এল পাতি দিয়া মানে কি কৰিছোঁ গষাউ আমাক এইচ বুলি দিয়া আছে গসাঁওৰ ঠাইত এইচ পাতি দিয়া লস আগু আমাক চ এল দিয়া আছে গতিকে লসাগুৰ ঠাইত এল পাতি দিলোঁ মাজত পুৰণ চিন আছে পুৰণ চিন ঠিক আছে তাৰপিছত কি আছে ইকুৱেল চিন আছে সংখ্যা দুটাৰ পূৰণফল তো সংখ্যা দুটা কি কি এটা এ এটা বি তো সংখ্যা দুটাৰ পূৰণফল মানে কি যে এৰ লগত বি পূৰণ কৰি দিয়া এ পূৰণ বি বুজি পালা তো এইটো জানিব লাগিব এইটো তোমালোকক শিকোৱাও আছে আৰু তোমালোকে নাই জনা যদি এতিয়া এইটো মনত ৰাখিলোৱা যে দুটা সংখ্যা যদি থাকে সিহঁতৰ গষাওৰ লগত লসাগু পূৰণ কৰিলে সংখ্যা দুটা পূৰণফলৰ সৈতে সমান হয় গতিকে গসাও এইড দিয়া আছে লসাগু এল দিয়া আছে গষাও ঠাইত এইড পাতিলোঁ লখাও ঠাইত এল পাতি দিলোঁ মাজত পুৰণ চিন আছে পুৰণ চিন দিলোঁ সমান চিন আছিলে সমান চিন দিলোঁ সংখ্যা দুটা কি কি এটা এই আৰু বি গতিকে এই লগত বি পূৰণ কৰি দিলোঁ ঠিক আছে তো এতিয়া আমাক লাগে কি বিৰমান লাগে এতিয়া যিটো লাগে সেইটো সদায় বাওঁফালে ৰাখিবা বা সেইটোক সদায় অকলশৰীয়া কৰিবা তো লাগে কি আমাক বি লাগে এইটো বি তো বি কি কৰিবা বি সোঁফালে আছে সোঁফালেই থাকক তাক আমি অকলশৰীয়া কৰি দিম অৰ্থাৎ তাৰ লগত লাগি থকা বস্তুবোৰ আমি আনটো ফালে পঠিয়াই দিম তো তেতিয়াহ'লে চোৱা ইমপ্লাইচ মাজত সমান চিন আছে গতিকে এইটো সমীকৰণ গতিকে সমীকৰণৰ প্ৰতিটো ষ্টেপত কি লাগে আমাক ইমপ্লাইচ চিন লাগে ইমপ্লাইচ দি ল'লোঁ ত' এইডছৰ লগত এল পূৰণ হৈ আছে লিখা এইডছ পূৰণ এল ঠিক আছে তাৰপিছত চোৱা এইটো এ টু বিৰ লগত পূৰণ হৈ আছিলে তাক সমান চিনৰ আনটো ফালে লৈ আহিলে কি হ'ব পূৰণ থাকিলে সমীকৰণত আনটো চাইডে লৈ আহিলে কি হৈ যায় হৰণ হৈ যায় ত' বিৰ লগত এই পূৰণ আছিলে সমান চিনৰ আমি বাওঁফালে লৈ আহিম কি হৈ যাব হৰণ হৈ যাব তাৰমানে ইয়াৰ তলত হৰণ হিচাপে বহি যাব এইটচ পূৰণ এল ডিভাইডেড বাই এ ইকুৱেল টু এইফালে কি থাকি যাব বি কাৰণ এটোক আমি এইফালে পঠিয়াই দিলোঁ তো তেতিয়াহ'লে বিৰ মান সমান হ'ল কাৰ সৈতে এইচ পূৰণ এল ডিভাইডেড বাই এ তেতিয়াহলে বীৰ মান সেইটোৱে সমান হল বীৰ মানে এইটোৰ ওপৰত ভিত্তি কৰি প্ৰশ্ন বেলেগ বেলেগ ধৰণে কাটি দিব তোমালোকক এটা প্ৰশ্ন দিছে চোৱা ইয়াত এইটোৰ ওপৰত ভিত্তি কৰি এইটো যে যদি টুৱেণ্টি চিক্স কমা ওৱান গাও থাৰ্টিন তেতিয়া টুৱেণ্টি চিক্স কমাত ওৱান চিক্সটি নাইনৰ লাগো কি হব কি কৈছে যে ইয়াত দুটা সংখ্যা দিছে এনেকৈ এনেকৈ ভৰাই দিছে মানে দুটা সংখ্যা দিছে চোৱা এটা টুৱেণ্টি ছিক্স এটা ওৱান ছিক্সটি নাইন ত' ইহঁতৰ চোৱা গঁসাও দি থৈছে থাৰ্টিন এতিয়া ইহঁতৰ লস আগো উলিয়াব লাগে তো এনেদৰে গষাও দি থ'ব লখাগু উলিয়াব লাগে বা লখাগু দি থ'ব গষা উলিয়াব লাগে তো প্ৰত্যেক ক্ষেত্ৰতে আমি কোনটো ব্যৱহাৰ কৰিব লাগিব আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰিলেই হ'ল যে লখাগু পূৰণ গষাগু ইকুৱেল টু সংখ্যা দুটাৰ পূৰণ ফল হ'লনে তেতিয়াহ'লে আমি ইয়াতে উলিয়াই দিম চোৱা ইয়াৰ তলতে মই কৈ দিছোঁ ত' আমাক সংখ্যা দুটা কি কি দিছে চোৱা এটা দিছে থাৰ্টিন এটা দিছে আমি চাই লওঁ এটা দিছে চোৱা থাৰ্টিন চৰি এটা টুৱেণ্টি ছিক্স এটা ওৱান ছিক্সটি নাইন ত' এটা কিমান এইটো পেজতে কৈ দিছো ঠিক আছে এইটো পেজত নালাগে ইয়াতে কৰিম আমি ত' আমি ইয়াত লিখি লওঁ চোৱা যে কি পাইছিলোঁ যে গষাও পূৰণ লখাগু কি পালোঁ যে গষাও পূৰণ লখাগু ইকুৱেলটো সংখ্যা দুটাৰ পূৰণ হ'ল এইটো আমি পাই আহিছোঁ এতিয়া ইয়াত সংখ্যা বহুৱাই যোৱা উত্তৰ নিজে নিজে ওলাই যাব তো গখাও গষখাও কিমান দিছে থাৰ্টিন গতিকে গষাউৰ ঠাইত লিখা থাৰ্টিন পূৰণ লখাগু কি কৈছে উলিয়াবলৈ কৈছে গতিকে লখাগুৰ ঠাইত লখাগু বা লখাগুটো তুমি এ এল বুলি ধৰি লোৱা যে লখাগুটোক এল বুলি ধৰি ল'লোঁ ঠিক আছে তাৰমানে লখাগু উলিয়াবলৈ দিছা তাৰমানে আমাক এল উলিয়াব দিছে ঠিক আছে সহজে ধৰি ল'লোঁ সোনকালে হ'বলৈ লখাগু লিখি নাথাকোঁ আৰু গসাৰুৰ ঠাইত থাৰ্টিন দিয়া আছে পাতি দিলোঁ পূৰণ আছে পুৰণ লখাগুৰ ঠাইত এল বুলি ধৰি ললোঁ ইকুৱেল আছে ইকুৱেল এল মানে এল চি এম হয়নে এল চি এম মানে লখাগু তো সংখ্যা দুটা পূৰণ ফল সংখ্যা দুটা কি কি দিছে চোৱা দুটা টুৱেণ্টি ছিক্স কমা ওৱান ছিক্সটি নাইন মানে এ দুটা সংখ্যা দুটা এটা টুৱেণ্টি ছিক্স এটা ওৱান ছিক্সটি নাইন টু টুৱেণ্টি ছিক্সৰ ঠাইত টুৱেণ্টি ছিক্স লিখা সংখ্যা দুটাৰ পূৰণ ফল মানে এইটোৰ লগতে পূৰণ কৰি দিয়া ত' টুৱেণ্টি ছিক্স ইন্টু ওৱান ছিক্সটি নাইন ত' এতিয়া আমাক লাগে কি এল মানে লাগু ত' এতিয়া কি কৈছোঁ যে যিটো লাগে সেইটোক সদায় অকলশৰীয়া কৰিবা অৰ্থাৎ ইয়াৰ লগত পূৰণ হৈ থাকক যোগ হৈ থাকক যিবিলাক সংখ্যা থাকে সেইবিলাক সদায় এন টুফালে পঠিয়াই দিবা তো ইয়াত এল লাগে এলটো অকলশৰীয়া কৰা এলটো ৰাখি দিয়া বাকীখিনি আমি সোঁফালে পঠিয়াই দিম ত' সোঁফালে কি আছিলে টুৱেণ্টি ছিক্স ইণ্টু ওৱান ছিক্সটি নাইন গতিকে চোৱা টুৱেণ্টি ছিক্স ইণ্টটো ওৱান ছিক্সটি নাইন লিখি ল'লোঁ এলৰ লগত থাৰ্টিনটো কি হৈ আছিলে পূৰণ ত' সমান চিনৰ ইফালে পঠিয়াই দিলে কি হৈ যাব হৰণ গতিকে পূৰণটো কি হৈ যাব হৰণ হৈ যাব হৈ গ'ল এলটো সেইটো কাৰণে তলত বহিলেগৈ এতিয়া কটাকটি কৰি দিয়া তেৰ ছাব্বিছক কেইবাৰ যাব দুই তেৰং ছাব্বিছ দুবাৰ যাব তেৰই ছাব্বিছক কাটি দিলোঁ দুবাৰ গ'ল তাৰমানে টু ইনটু ওৱান ছিক্সটি নাইন ত' দুইৰ লগত ওৱান ছিক্সটি নাইন পূৰণ কৰা ওৱান ছিক্সটি নাইন ইণ্টু টু কি হ'ব ন দুগুণ ওঠৰ আঠ উকলিব এক ছয় দুগুণ বাৰ একে তেৰ তিনি উকলিব এক দুই একগুণে দুই একে তিনি তিনিশ আঠত্ৰিছ ডেট ইজ ইকুৱেল টু থ্ৰী থ্ৰী এইট থ্ৰী হাণ্ড্ৰেড এণ্ড থাৰ্টি এইট এণ্ড অপশ্যন ইজ চি ত' অপশ্যন কি চি দেখিছানে তো এনেধৰণে চোৱা যিকোনো প্ৰশ্ন দি দিব গসাও আৰু লাগুৰ ওপৰত ঠিক আছে অ'কে ত' এইটো লিখি লোৱা এই সূত্ৰটো লগাই দিব ঠিক আছে লিখি ল'লা তো এতিয়াই সংখ্যাকেইটা সলনি কৰি দিব পাৰে বেলেগ দি দিব গতিকে সংখ্যাকেইটা সলনি কৰি দিবা ঠিক আছে আৰু এনেদৰে চোৱা গঁসাও যদি দিয়া থাকে লখাগু উলিয়াবলৈ দিয়ে তেতিয়াহ'লে সদায় এইটো এইটো ফৰ্মুলা ব্যৱহাৰ কৰিবা ঠিক আছে হ'ল য'ত গষাও দিয়া থাকিব লখাগু উলিয়াব লাগিব বা লখাগু দিয়া থাকিলে গখাও উলিয়াব লাগিব তো ইয়াত যদি গখাও নিদিলেহেঁতেন লখাগুটো দি থৈ দি থ'লেহেঁতেন কি কৰিলেহেঁতেন তই একেটাই কৰিবা চোৱা এইটো মই ইয়াত দেখাই দিছোঁ চোৱা ধৰি লোৱা আমাক আমাক দি থৈছে যে ইহঁতৰ যিটো গঁখাউটো নাই দিয়া উলিয়াবলৈ দিছে আৰু লাগুটো ধৰি লোৱা আমাক কৈ থৈছে যে থ্ৰী থাৰ্টি এইট ঠিক আছে তো তেতিয়া কেনেকৈ কৰিবা একেই হ'ব চোৱা গঁসাউৰ ঠাইত তোমালোকে ধৰি লোৱা যে গঁসাউটো এইডছ বুলি ধৰি লোৱা গতিকে কি কৰিবা যে গঁসাউৰ ঠাইত এইডছ পাতি দিয়া কিন্তু লস আগুটো আমাক দি থৈছে থ্ৰী থাৰ্টি এইট হ'লনে ইকুৱেল টু সংখ্যা দুটাৰ পূৰণ ফল কি কি এটা টুৱেণ্টি ছিক্স তাৰ লগত পূৰণ হ'ব কিমান এইটো ওৱান ছিক্সটি নাইন

সোঁফালে কি আছিলে সমান চিনৰ টুৱেণ্টি ছিক্স ইণ্টু ওৱান ছিক্সটি নাইন গতিকে লিখা টুৱেণ্টি ছিক্স ইণ্টটো ওৱান ছিক্স নাইন তাৰপিছত এইটো পূৰণ হৈ আছে সোঁফালে পঠিয়াই দিলে কি হৈ যাব হৰণ হৈ যাব চোৱা থ্ৰী থাৰ্টি এইট তললৈ আহি যাব এতিয়া চাব এতিয়া চোৱা ওৱান ছিক্সটি নাইনে থ্ৰী থাৰ্টি এইটক হৰণ কৰি চাবা দুবাৰ যাব এই দুইয়ে ছাব্বিছক কাটি দিবা তেৰ বাৰ যাব তো উত্তৰটো কি ওলালে চোৱা তেৰ থাকিলেগৈ তই আনচাৰিছ কিমান লখা গখাওটো হৈছে থাৰ্টিন বুজি পাইছা তো প্ৰশ্ন এনেকৈ যিকোনো ধৰণে দি দিব পাৰে ঠিক আছে এইটো লিখি লোৱা প্ৰশ্নটো বনাই লোৱা লিখিলা এতিয়া নেক্সট কুৱেশ্যন চোৱা নাইণ্টি ফাইভ আৰু ওৱান ফিফটি ফাইভৰ গষা ওৱান ফিফটি টুৰ গ খাও উলিওৱা ত' ইয়াত চোৱা কোনো লস আগুৰ কথা নাই কোৱা ডাইৰেক্ট গ খা উলিয়াব লাগে তাৰমানে আমি কি কৰিব লাগিব চুটি নিয়মক চুটি নিয়মে হৰণ কৰি আমি উৎপাদকীকৰণ পদ্ধতিত ব্যৱহাৰ কৰি এইটো আমি উলিয়াম কেনেকৈ উলিয়াব লাগে তোমালোকক গোটেইখিনি বস্তু শিকাই আছে এপটোৰ ভিতৰত তথাপিতো মই ইয়াত শিকাই দিছোঁ যে নাইণ্টি ফাইভ আৰু ওৱান ফিফটি টুৰ গষা উলিয়াব লাগে তো কি কৰা প্ৰথমতে নাইণ্টি ফাইভৰ ছুটী নিয়মেৰে হৰণ কৰা ত' ছুটি নিয়মেৰে কেনেকৈ হৰণ কৰিব লাগে জানা যে নাইণ্টি ফাইভক আমি প্ৰথমতে আটাইতকৈ সৰু মৌলিক সংখ্যাটোৱে হৰণ কৰিবলৈ চেষ্টা কৰিম আটাইতকৈ সৰু মৌলিক সংখ্যাটো দুই তাৰপিছতো তিনি তাৰপিছতো পাঁচ তাৰপিছতো সাত সাতৰ পিছত এঘাৰ এঘাৰৰ পিছত তেৰ তেৰ পিছত সোতৰ এনেদৰে ঠিক আছে সোতৰ পিছত হৈছে ঊনৈছ ঠিক আছে অ'কে ত' এতিয়া আটাইতকৈ সৰু মৌলিক সংখ্যা দুই দুইৰে পঞ্চানব্বৈ হৰণ কৰিব নোৱাৰা কৰিছোঁ নোৱাৰা তিনিয়ে পাৰিবা নেকি নোৱাৰা পাঁচেৰে পাৰিবানে পাৰিবা প্ৰথমতে দুইয়ে কৰিবলৈ চাবা নোৱাৰিলে তাৰ পাছৰটোৱে সেইটোৱে নোৱাৰিলে তাৰ পাছৰটোৱে এইবিলাক মৌলিক সংখ্যাই হৰণ কৰিব লাগিব ঠিক আছে তো পাছৰটো কি পাঁচ পাঁচেৰে পঞ্চানব্বৈ যাব কিয় পাঁচ ঊনৈছ পঞ্চানব্বৈ ঠিক আছে আৰু আমি জানো যে যিবোৰ সংখ্যাৰ শেষত শূন্য বা পাঁচ থাকে সেইবোৰক পাছেৰে হৰণ যায় গোটেইখিনি বস্তু থিয়ৰী ক্লাছত শিকোৱা আছে তো এতিয়া অলপ অলপ মনত ৰাখি যোৱা ঠিক আছে হৈ গ'ল এতিয়া ঊনৈছ হ'ল ঊনৈছ এটা কি মৌলিক সংখ্যা গতিকে ঊনৈছ ওলালে মৌলিক সংখ্যা ওলালে সেই একেটা সংখ্যাৰে হৰণ যাব মানে মৌলিক সংখ্যা সদায় ঊনৈশেৰে ঊনৈছ ওলালে ঊনৈছকে হৰণ যাব বেলেগে হৰণ নাযায় মৌলিক সংখ্যা সদায় এক আৰু সেই মৌলিক সংখ্যাটোৰেহে হৰণ যায় ত' সেইটো কাৰণে ঊনৈছক কেৱল ঊনৈশেৰে হৰণ যাব কেইবাৰ যাব এবাৰ যাব তো এনেকৈ পাতি দিয়া ঠিক আছে হৈ গ'ল এতিয়া আমি ঊনৈছৰ চোৱা কি পালোঁ পঞ্চান্নব্বৈ চে ঠিক আছে নাইণ্টি ফাইভ ত' নাইণ্টি ফাইভক কি বুলি লিখিব পাৰিম চোৱা নাইণ্টি ফাইভ ইকুৱেল টু কি ফাইভ ইন টু নাইণ্টিন হ'লে এনেকৈ আমি লিখিব পাৰিম যে ফাইভ ইন টু নাইণ্টিন ইন্টু এই ওৱানটো লিখিবও পাৰা নিলিখিবও পাৰা ঠিক আছে ওৱানটো লিখিলেও হয় নিলিখিলেও হয় কাৰণ পাঁচৰ লগত ঊনৈছ পঞ্চান পূৰণ কৰিলে পঞ্চানব্বৈ হয় তাৰ লগত ওৱান পূৰণ কৰি দিলেও পঞ্চানব্বৈ হয় গতিকে আমি ওৱানটো জেনেৰেলি নিলিখোঁ ঠিক আছে হৈ গ'ল এতিয়া নেক্সট ওৱান ওৱান ফিফটি টুৰ ঠিক তেনেদৰে ছুটি নিয়মে হৰণ কৰা যে ওৱান ফিফটি টু আৰু এইবিলাক নাজানো যদি এপটোৰ ভিতৰত দিয়া আছে ঠিক আছে শিকাই থোৱা আছে কেনেকৈ ছুটী নিয়মে হৰণ কৰিব লাগে চাই ল'ব মেথছ এনিমেটেড বুলি য'ত আছে তাত চাবা ত' ওৱান ফিফটি টুকু দুইৰে হৰণ যাব আটাইতকৈ সৰু মৌলিক সংখ্যাই হৰণ কৰা প্ৰথমতে দুই দুইৰে যাব নাই যাব কাৰণ ইয়াৰ শেষত দুই আছে যিবিলাক সংখ্যাৰ শেষত জিৰ' থাকে টু থাকে ফ'ৰ থাকে ছিক্স থাকে এইট থাকে সেইবিলাকক দুইৰে হৰণ যায় ত' ইয়াত টু আছে গতিকে হৰণ যাব দুই আৰু পোন্ধৰক কেইবাৰ যাব সাত বাৰ যাব দুই সাত গুণ চৈধ্য হ'ব এক বাকী থাকিব পোন্ধৰৰ পৰা চৈধ্য গ'লে এক বাকী থাকিলে শেকৰ লগত দুই লগ হ'লে বাৰ হ'ল বাৰক দুইয়ে ছবাৰ যায় তো গতিকে দুই ছয় গুণ বাৰ চ' ছেভেণ্টি ছিক্সক আকৌ চোৱা এই মৌলিক সংখ্যাটোৱে হৰণ কৰিবা বেলেগে নাযায় গতিকে দুইৰে যাব প্ৰথমতে সদায় দুইৰে তাৰপিছত ডাঙৰ বুঢ়া যায় নে নাযায় চাই থাকিব তেতিয়া দুইৰে ছেভেণ্টি ছিক্সক চোৱা থাৰ্টি এইট বাই যাব হৰণ কৰি চোৱা দুই ঊনৈছ দুই আঠত্ৰিছ ছয়সত্তৰ হয় কেনেকৈ দুই এ সাতক তিনিবাৰ যায় দুই তিনি গুণ ছয় এক বাকী থাকে শেষটোৰ পিছত ছয় লগ হ'লে ষোল্ল হয় ষোল্ল দুই আঠবাৰ যায় তাৰপিছত আকৌ আটাইতকৈ সৰু মৌলিক সংখ্যাটোৱে হৰণ কৰা যাবনে যাব যদি নাযায় তাৰ পিছৰটোৱে হৰণ কৰিবা যদি সেইটোৱে নাযায় তাৰ পিছৰটোৱে যদি সেইটোৱে নাযায় তাৰ পিছৰটোৱে তেনেকৈ হৰণ কৰি গৈ থাকিবা তেতিয়া দুই একেবাৰ যাব আঠত্ৰিছক দুই ঊনৈছ আঠত্ৰিছ হয়নে নহয় তো এতিয়া ঊনৈছটো এটা মৌলিক সংখ্যা চোৱা এইটো গতিকে ঊনৈছক কেৱল ঊনৈছেহে হৰণ যাব কেইবাৰ যাব এবাৰ হ'লে ত' তেতিয়াহ'লে ওৱান ফিফটিটোক আমি কি লিখিব পাৰোঁ যে ওৱান ফিফটি টু ইকুৱেল টু কি লিখিবা টু ইন টু টু ইনটু টু তিনিটা দুই আছে গতিকে লিখি দিয়া টু ইনটু টু ইনটু টু হ'ল ইণ্টু নাইনটিন ইন টু ওৱান ওৱান টু লিখিব নালাগে ঠিক আছে এতিয়া এইটো বস্তু চোৱা ফাইভ ইণ্টু নাইণ্টিনটোক আমি এনেকৈও লিখিব পাৰোঁ যে ফাইভ টু দি পাৱাৰ ওৱান নাইনটিন টু ডি পাৱাৰ ওৱান ঠিক আছে এনেকৈ লিখে পাঁচ এটাই আছে গতিকে ফাইভ টু ডি পাৱাৰ ওৱান ঊনৈছ এটা আছে গতিকে নাইণ্টিন টু ডি পাৱাৰ ওৱান ঠিক আছে আৰু ইয়াত চোৱা দুই কেইটা আছে এটা দুটা তিনিটা গতিকে টু কিউব তিনিটা আছে কাৰণে ওপৰত তিনি ইয়াত এটা আছিলে কাৰণে ওপৰত এক ঊনৈছ কেইটা আছে ইয়াত এটা গতিকে ইনটো ঊনৈছ টু ডি পাৱাৰ ওৱান এতিয়া দুয়োটাতে থকা সংখ্যা বিচৰা দুয়োটাতে কি আছে ইয়াত পাঁচ আছে ইয়াত পাঁচ আছেনি নাই তাৰমানে পাঁচটো দুইটাতে নাই এইটো কাটা এইটো বাদ দিয়া তাৰপিছত চোৱা ঊনৈছ ইয়াত আছে ইয়াতো ঊনৈছ আছে দুয়োটাৰে ঘাট কি এক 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 তাৰমানে আটাইতকৈ কম ঘাটৰ কি কৰিব লাগে চোৱা ইয়াত দুয়োটাতে থকা সংখ্যা ল'ব লাগিব তো ইয়াতো ঊনৈছ আছে ইয়াতো ঊনৈছ আছে গতিকে ঊনৈছ হ'ব ঠিক আছে তাৰপিছত ইয়াত ঘাট এক ইয়াত ঘাট এক ত' গাউত সদায় কি কৰিবা গষাউ উলিয়াবলৈ কৈছে গষাউত সদায় সৰু ঘাটটো ল'ব লাগে তো এক আৰু এক দুইটাতে একেই আছে গতিকে ইয়াত ওৱানেই হ'ব কিন্তু এইটো যদি এক নাথাকি ধৰি লোৱা দুই থাকিলে ত' তেতিয়া চোৱা ইয়াত এক ঘাট ইয়াত ঘাট দুই ত' তেতিয়া কি কৰিবা সদায় সৰু ঘাটটো ল'বা ত' এক আৰু দুই ভিতৰত সৰু টু কি ওৱান গতিকে ওৱান হ'লহেঁতেন বুজি পাইছা জ' যদি গ খাউত কি কৰিব লাগে দুইটাতে কমনটো ল'ব লাগে আৰু ঘাট আটাইতকৈ সৰু ল'ব লাগে ইয়াত এক আছে ইয়াত ধৰি লোৱা দুই আছে তেতিয়া এক আৰু দুইৰ ভিতৰত সৰুটো কি এক গতিকে এক হ'ব যদি ইয়াত চোৱা ইয়াত এইটো বুজি পাবৰ কাৰণে দিছোঁ ঠিক আছে ধৰি লোৱা ইয়াত ওলালে ফাইভ নাইনটিন টু দি পাৱাৰ ফাইভ আৰু ইয়াত ওলালে ধৰা নাইণ্টিন টু দি পাৱাৰ থ্ৰী ত' পাঁচ আৰু তিনিৰ ভিতৰত সৰুটো কি তিনি গতিকে আমি ইয়াত তিনি ল'লোহেঁতেন বুজি পাইছা ত' গাউট সদায় কি কৰিবা কমনটো ল'বা তাৰপিছত সৰু ঘাটটো লৈ ল'বা ইয়াত যিহেতু দুইটাতে এক এটো এক এটো এক গতিকে একেই থাকিব তো নাইণ্টিন টু দি পাৱাৰ ওৱান দেখিছা নে ইয়াতো নাইণ্টিন আছে ইয়াতো নাইণ্টিন আছে গতিকে নাইণ্টিন টু দি পাৱাৰ ওৱান ত' এইটোত ইয়াত দুই আছিলে কিন্তু ইয়াত দুই আছে জানো নাই গতিকে এইটো বাদ দিয়া এইটো নাই তো তাৰমানে এইটোৱে আছে দুইটাতে নাইণ্টিনে আছে নাইণ্টিন হ'ল দুইটাতে এক আছে এক হ'ল নাইনটিন টু দি পাৱাৰ ওৱান মানে কি যে এটা এটা ঊনৈছ হয়নে নহয় কাৰণ ঊনৈছটোকে আমি নাইণ্টিন টু দি পাৱাৰ ওৱান বুলি লিখিব পাৰোঁ ত' গতিকে নাইণ্টি টু টু পাৱাৰ ওৱান মানে নাইণ্টিন ত' তাৰ মানে উত্তৰটো ক'ত আছে ইয়াত চোৱা এইটো দেখিছা নে নাইনটি ফাইভ আৰু ওৱান ফিফটি ফাইভৰ ওৱান ফিফটি টুৰ গখাও হৈ গ'ল নাইণ্টিন ঠিক আছে অ'কে এতিয়া যদি গখাও নিদিয়াটো লাগু বুলি ক'লেহেঁতেন যে লাগু উলিওৱা তো কি কৰিলেহেঁতেন যে নাইণ্টি ফাইভ আৰু ওৱান ফিফটি টুৰ লাগু উলিওৱা তো লাগুত কি কৰিবা চোৱা লস আগুত মই শিকাই দিছোঁ ত' এইটো ফাইভ মানে ফাইভ টু দি পাৱাৰ ওৱান ইনটো নাইনটিন মানে কি পালো যে নাইনটিন টুটি পাৱাৰ ওৱান ত' ইয়াত দুই তিনিটা আছে তাৰমানে টু কিউব ইনটো আছে তাৰমানে নাইণ্টিন টুটি পাৱাৰ ওৱান ত' লাগুত কি কৰিবা ত' লা গু ল'ব লা গু হয়নে ত' ল শাগ কি কৰিবা দুইটাতে কমন কি আছে প্ৰথমতে বিচৰা তো ইয়াতো ঊনৈশ আছে ইয়াতো ঊনৈশ আছে গতিকে কমন কি আছে এই ঊনৈশ আছে হয়নে দুইটাতে ঊনৈছ আছে গতিকে ঊনৈশ লিখা ঠিক আছে এতিয়া ইয়াৰ ঘাটেক ইয়াৰ ঘাটেক ত' ঘাট এক থাকিলে দুইটাতে একে থাকিলে একেই হ'ব ঘাটটো এতিয়া যদি এইটো এক নহয় যদি তিনি হ'লহেঁতেন তো তেতিয়া আমি সদায় ডাঙৰটো ল'লোহেঁতেন তো এক আৰু তিনি গতিকে এক আৰু তিনিৰ ভিতৰত ডাঙৰ কি তিনি গতিকে আমি ইয়াত তিনি লিখিলোহেঁতেন বুজি পাইছা তো ইয়াত যিহেতু একে আছে গতিকে ছেইম হ'ব ঠিক আছে এতিয়া দুইটাতে কমনটো লৈ ল'লা ঊনৈছ আছিলে ঊনৈছ সিহঁতৰ ঘাটৰ আটাইতকৈ ডাঙৰ ঘাটটো ল'ব লাগে লৈ ল'লা তাৰপিছত বাকী যিখিনি থাকি গ'ল সকলো লিখি দিয়া ত' চোৱা ঊনৈছৰ লগত ইয়াত কি আছিলে টু কিউব গতিকে টু কিউবটো লিখি দিবা তাৰপিছত আমি ঊনৈছ ল'লোঁ দুই ল'লোঁ আৰু কি থাকি গ'ল পাঁচটো থাকি গ'ল সেই থাকি যোৱা পাঁচটো লিখিব লাগিব ঠিক আছে আৰু ওপৰত কি আছে ওৱান গতিকে ওৱান হ'ব বুজি পালা যে কমন কি আছে সেইটো লৈ ল'বা তাৰ সেই কমন থকাটোত চাবা আটাইতকৈ ডাঙৰ ঘাট কি সেইটো লিখি ল'বা তাৰপিছত বাকী যিমান থাকি যাব ইয়াত গোটেইখিনি লিখি দিবা ইয়াত টু কিউব থাকি গ'ল টু কিউব লিখি দিলা ফাইভ টু ডি পাৱাৰ ওৱান থাকি গ'ল ফাইভ টু ডি পাৰ ওৱান লিখি দিলা আৰু সেইবিলাক পূৰণ কৰি দিবা তাৰপিছত এইটো যিটো ওলাব সেইটোৱে উত্তৰটো হ'ব ছাৰ ঊনৈছ টু ডি পাৰ ওৱান মানে ঊনৈছ দুই দুই টু কিউব মানে কি দুটা তিনিৰ পূৰণ ফল টু ইন্টু টু ইণ্টু টু দেখিছেনে দুই দুই দুগুণ চাৰি চাৰি দুগুণ আঠ হ'ব ত' আঠ হ'ব ইন্টু ফাইভ টু ডি পাৰ ওৱান মানে পাঁচ ত' আঠ পাঁচ গুণ চল্লিছ চল্লিছৰ লগত ঊনৈছ পূৰণ কৰি দিয়া ত' চাল্লিছ চল্লিছৰ লগত যদি তুমি ঊনৈছ পূৰণ কৰা ত' তুমি পাবাগে চোৱা ন চাৰিগুণ ছয়শ ছয় উকলিব তিনি এইটো ছেভেন ছিক্সটি পাবা পূৰণ কৰি চোৱা ঠিক আছে ছেভেন ছিক্সটি ত' ইয়াৰ গষাও হ'বগৈ ছেভেন ছিক্সটি ঠিক আছে লাগু এনেকৈ লাগু উলিয়াবা ঠিক আছে লিখিলা স্বাভাৱিক সংখ্যাৰ গষাও দুটা স্বাভাৱিক সংখ্যা তই ইয়াত চোৱা স্বাভাৱিক সংখ্যা মানে কি যে যিবিলাক সংখ্যা একৰ পৰা আৰম্ভ হৈ এক এককৈ বাঢ়ি গৈ থাকে সেই সংখ্যাবিলাককে আমি কি বুলি কওঁ যে স্বাভাৱিক সংখ্যা বুলি কওঁ কি কলো যে যিবিলাক সংখ্যা একৰ পৰা আৰম্ভ হয় আৰু এক এককৈ বাঢ়ি গৈ থাকে অৰ্থাৎ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এইবিলাক হৈছে স্বাভাৱিক সংখ্যা এতিয়া ক্ৰমিক স্বাভাৱিক সংখ্যা মানে কি ক্ৰমিক মানে কি চোৱা যিকোনো ওচৰা ওচৰি দুটা স্বাভাৱিক সংখ্যা ক্ৰমিক মানে ওচৰা ওচৰি দুটা সংখ্যা ধৰি লোৱা এটা স্বাভাৱিক সংখ্যা তুমি তিনি ল'লা তো তেতিয়াহ'লে ইয়াৰ ওচৰৰ স্বাভাৱিক সংখ্যাটো কি চাৰি গতিকে তিনি চাৰি হৈছে দুটা ক্ৰমিক স্বাভাৱিক সংখ্যা ধৰি লোৱা এটা স্বাভাৱিক সংখ্যা তুমি ছিক্স ত' ছিক্সৰ ওচৰৰ সংখ্যাটো কি ছেভেন গতিকে ছিক্স ছেভেন দুটা ওচৰা ওচৰি ক্ৰমিক স্বাভাৱিক সংখ্যা ধৰি লোৱা এটা সংখ্যা তুমি ফ'ৰ ত' ফ'ৰৰ ওচৰৰ ওচৰি সংখ্যা কি তুমি তিনিও লিখিব পাৰা কাৰণ ফ'ৰৰ ওচৰত তিনি থাকে গতিকে তাতকৈ কমটো লিখিলেও হয় গতিকে তিনি চাৰি এটা ক্ৰমিক স্বাভাৱিক সংখ্যা তুমি সাত লিখিলে তাতকৈ সৰুটো ছয় সেইটোও লিখিব পাৰা বা সাত লিখিলে তাতকৈ ডাঙৰটো কি আঠ গতিকে এই দুটাও কাৰণ এই দুটা ওচৰা ওচৰি সাতৰ পিছত আঠ পাওঁ তিনিৰ পিছত চাৰি পাওঁ ছয় পিছত সাত পাওঁ তিনিৰ পিছত চাৰি পাওঁ বুজি পাইছানে যদি এটা আঠ লিখা ত' আঠটো তুমি সাতো লিখিব পাৰা কাৰণ সাত আঠ দুইটা ওচৰা ওচৰিকৈ থাকে হয়নে বা এটা আঠ লিখিলে তুমি আনটো নও ল'ব পাৰা কিয় কাৰণ আঠ ন ওচৰা ওচৰিকৈ থাকে কাৰণ আঠৰ পিছতে আমি ন পাওঁ বুজি পাইছা ত' এইবিলাক হৈছে ক্ৰমিক স্বাভাৱিক সংখ্যা এতিয়া যিকোনো দুটা ক্ৰমিক স্বাভাৱিক সংখ্যা যদি তুমি চোৱা তেতিয়া দেখিবা যে কি হ'ব এইটাকৈ ল'লো ধৰা তিনি আৰু চাৰি ত' তিনি আৰু চাৰি এতিয়া তিনিৰ উৎপাদক বিশ্লেষণ কৰা চোৱা তিনি তিনিক কিহেৰে হৰণ যাব প্ৰথমতে চোৱা এইকেইটা বস্তুৱে চাবা দুই তিনি পাঁচ সাত এঘাৰ তেৰ এই মৌলিক সংখ্যা হৰণ কৰিব লাগিব ঠিক আছে তিনিক আমি উৎপাদক বিশ্লেষণ কৰিম মৌলিক উৎপাদক বিশ্লেষণ তাৰমানে আমি তিনিটো ল'ম আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটোৱে হৰণ কৰিবলৈ চেষ্টা কৰিম আটাইতকৈ সৰু মৌলিক সংখ্যাটোৱে হৰণ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে মৌলিক সংখ্যা তো আটাইতকৈ সৰুটো দুই এতিয়া দুই এ তিনিক হৰণ নাযায় গতিকে নহ'ব তাতকৈ ডাঙৰটো কি তিনি তো তিনিয়ে তিনি ঘৰণ যাব নাই চোৱা তিনিয়ে তিনিক কেইবাৰ যাব এবাৰ যাব গতিকে হৈ গ'ল এক পালোঁ এক পালে অংকটো শেষ হয় ত' তেতিয়াহ'লে তিনিক কি লিখিব পাৰোঁ থ্ৰী ইনটো ওৱান থ্ৰী ইণ্টু ওৱান ঠিক আছে তো এতিয়া চাৰি চাৰিক কৰা তুমি চোৱা চাৰি চাৰি আমি ক'ত লিখিম ইয়াত লিখোঁ চাৰি কিয় লৈছোঁ তিনি চাৰি কাৰণ এইটো এটা কি ক্ৰমিক স্বাভাৱিক সংখ্যা গতিকে যিকোনো ল'লে হ'ল মই তিনি চাৰি লৈছোঁ ঠিক আছে তো এতিয়া চোৱা চাৰি চাৰিক প্ৰথমতে আটাইতকৈ স সৰু মলিসংখ্যা দুইৰে হৰণ কৰা কেইবাৰ যাব দুইৰে চাৰি দুবাৰ যাব দুই দুগুণ চাৰি আকৌ দুইক দুইৰে হৰণ যাব কেইবাৰ যাব এবাৰ যাব তো ছাৰ মানে চাৰিটোক কি লিখিব পাৰোঁ টু ইন টু টু ইন্টু ওৱান চোৱা টু ইন টু টু ইণ্টু ওৱান হ'ল ঠিক আছে টু ইন টু টু ইন টু ওৱান অ'কে এতিয়া গখাও মানে কি গষাও উলিয়াবলৈ কৈছে দেচানে গ খা ও তো গখাও মানে কি গোঁসাও মানে দুইটাতে কমন থকা কি আছে সেইটোৱে লিখিব লাগে আমি শিকি আহিছিলোঁ হয়নে তো দুইটাতে কমন কি আছে চোৱা ইয়াতো এক আছে ইয়াতো এক আছে লিখিলানে তো দুইটাতে এক আছে গতিকে ইয়াত হ'ব কি গসাও এক হ'লে বুজি পালা তো এনেকৈ আমি গসাও আমি পাম তো তাৰমানে চোৱা একৰ বাহিৰে আৰু বেলেগ একো কমন নাথাকে সদায় মনত ৰাখিবা এক মানে আচলতে আমি কি লিখিব পাৰোঁ এক এটা আছে ওৱান টুটি পাৱাৰ ওৱান ওৱান টুটি পাৱাৰ ওৱান এনেকৈও লিখিব পাৰোঁ তো তাৰমানে দুইটাতে এক আছে এক লিখিলা দুইটাতে ঘাটটো কি এক গতিকে ওৱান টুৱেণ্টি পাৱাৰ ওৱান ওৱান টুৱেণ্টি পাৱাৰ ওৱান মানে কি একেই হয় এক এটা আছে ত' তাৰমানে গষাও চোৱা এক ত' তাৰমানে কি দেখিলা যে যিকোনো দুটা তুমি ওচৰা ওচৰি স্বাভাৱিক সংখ্যা লৈ লোৱা যাক আমি ক্ৰমিক স্বাভাৱিক সংখ্যা বুলি কওঁ তেতিয়া যদি আমি ইহঁতৰ মৌলিক উৎপাদক বিশ্লেষণ কৰোঁ সদায় সিহঁতৰ মাজত যিটো কমন ওলায় সেইটো সদায় এক ওলায় তাৰ বাহিৰে আৰু বেলেগ একো নোলায় তো সেইটো কাৰণে দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গখাও সদায় এক হয় সেইটো মনত ৰাখি থৈ দিবা এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ঠিক আছে ত' তুমি তিনি চাৰি নলয় চোৱা ছিক্স ছেভেনো ল'ব পাৰা ত' ছিক্স ছেভেন লৈ চাওঁ আহা ছিক্স ছেভেন ত' চোৱা ছিক্স ছেভেন ল'লোঁ ধৰা যিকোনো সংখ্যা দুটা লৈ লোৱা ছিক্স ছেভেন লোৱা নাইনটিন লোৱা যিকোনো দুটা ওচৰা ওচৰি সংখ্যা ল'লেই হ'ল ক্ৰমিক হ'ব লাগে এতিয়া ছিক্স ছেভেন ল'লোঁ আমি এটা ছিক্স এটা ছেভেন ত' এতিয়া ছিক্সক প্ৰথমতে মৌলিক উৎপাদক বিশ্লেষণ কৰা ত' আটাইতকৈ সৰু মৌলিক সংখ্যা দুইৰে হৰণ যাবনে যাব কেইবাৰ যাব তিনিবাৰ যাব এতিয়া আকৌ চিন্তা কৰা দুইৰে আকৌ হৰণ যাবনে নাযায় তাতকৈ ডাঙৰ মৌলিক সংখ্যাটো কি তিনি তিনিয়ে শৰণ যাব নাই চোৱা তিনিয়া তিনিক এবাৰ যাব তিনিয়া তিনিক এবাৰ যাব হৈ গ'ল তো তাৰমানে কি ছিক্স মানে কি দুই এটা আছে দুই পুৰণ তিনি এটা আছে তিনি আৰু পুৰণ চোৱা এক এটা আছে একটো লিখি দিলোঁ এইটো নিলিখিলেও হয় আমি লিখি দিছোঁ তো তাৰমানে আমি কি পালোগৈ চোৱা টু মানে হৈছে টু টু দি পাৱাৰ ওৱান থ্ৰী মানে হৈছে থ্ৰী টু ডি পাৱাৰ ওৱান ওৱান মানে হৈছে ওৱান টু ডি পাৱাৰ ওৱান ত' ছিক্সটোক আমি এনেকৈ লিখিব পাৰোঁ ইয়াত মই এইবিলাক দেখুওৱা নাছিলোঁ ওৱান ওৱানবিলাক ঠিক আছে নেদেখুৱালেও হয় কমনটোহে আমি বিচাৰিব লাগে ঠিক আছে তাৰপিছত চোৱা ছয় সাত লৈছোঁ তো সাতটো কি সাত সাতক আটাইতকৈ সৰু মৌলিক সংখ্যা দুইৰে হৰ্ণ যাব নি নাযায় তাতকৈ ডাঙৰটো কি তিনি তিনিও হন নাযায় মাছে যাব নি নাযায় তাতকৈ ডাঙৰটো কি সাত হাতে যাবনে যাব হাতে সাতক এবাৰ যাব গতিকে ছেভেনটোক আমি লিখিব পাৰোঁ চোৱা ছেভেন এটা আছে গতিকে ছেভেনটো দি পাৰ ওৱান তাৰপিছত এক আছে এক তো এতিয়া দুইটাতে কমন কি আছে চোৱা ইয়াত চোৱা এইটো এইটো হৈছে ছয় কাৰণে কাৰণ ছিক্স মানে এইখিনি ওলাইছে আৰু এইটো হৈছে ছেভেনৰ কাৰণে এইটো ত' কমন কি আছে চোৱা ইয়াত দুই আছে ইয়াত দুই আছে নি নাই ইয়াত তিনি আছে ইয়াত তিনি আছে নি নাই ইয়াত এক আছে ইয়াত আছেনি আছে তো এইটো চোৱা ছেভেন এটা আছে গতিকে ছেভেন টু ডি পাৱাৰ ওৱান তাৰপিছত এক কেইটা আছে এটা গতিকে ওৱান টু ডি পাৱাৰ ওৱান তো এতিয়া চোৱা ইয়াত দুই আছে ইয়াত দুই আছে নি নাই তিনি আছে ইয়াত আছেনি নাই ইয়াত এক আছে ইয়াত এক আছেনে আছে তাৰমানে দুইটাতে এক কমন আছে গতিকে কমনটো কি হয় গষাউত আমি লিখিব লাগে গতিকে আমি লিখিলোঁ যে গষা ও ইকুৱেল টু কি হ'ব ওৱান কাৰণ ইয়াতো ওৱান আছে ইয়াতো ওৱান আছে ঘাট কি ইয়াত এক ইয়াত এক তো ঘাট এক থাকিলে দুইটাতে একেই আছে গতিকে ঘাটটো একেই হ'ব যদি ইয়াত এক থাকিলেহেঁতেন ইয়াত তিনি থাকিলেহেঁতেন তেতিয়া ঘাটটো কি আটাইতকৈ সৰুটো ল'ব লাগে তেতিয়া আমি এক ল'লোহেঁতেন কিন্তু এতিয়া ইয়াতো এক ইয়াতো এক গতিকে এক ল'লেই হ'ল তো ওৱান টু ডিপাৰ ওৱান মানে কি যে এটা একৰ পূৰণ ফলটো এটা এক মানে অকলে এক এটা আছে গতিকে ওৱান টু ডিপাৰ ওৱান মানে ওৱান তো গখাও ওৱান তো তাৰমানে মনত ৰাখি থ'বা যে দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গষাও সদায় ওৱান হয় দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গষাও সদায় ওৱান হয় আৰু এটা কথা লগতে মনত ৰাখিবা যে দুটা ক্ৰমিক বা দুটা মৌলিক সংখ্যাৰ দুটা ক্ৰমিক বুলি নকয় ঠিক আছে দুটা মৌলিক সংখ্যাৰ গষাও সদায় ওৱান কি লিখিছো যে দুটা মৌলিক সংখ্যাৰ গষাও সদায় ওৱান হয় এইটো তোমালোকে তেনেকৈ কৰি চাব পাৰিবা এইটো মনত ৰখাই থবা যে দুটা মৌলিক সংখ্যাৰ গষাও সদায় ওৱান হয় দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গষাও সদায় ওৱান হয় দুটা সহমৌলিক সংখ্যাৰ গষাও সদায় ওৱান হয় কি কৈছো যে দুটা সহমৌলিক সংখ্যা প্ৰশ্ন তেনেকৈও দিব পাৰে দুটা সহমৌলিক দুটা সহমৌলিক সংখ্যাৰ গখাও সদায় ওৱান হয় সহমৌলিক সংখ্যা ঠিক আছে সংখ্যাৰ গখাও সদায় ওৱান হয় সদায় কি হয় ওৱান হয় গতিকে প্ৰশ্ন যিকোনো ধৰণে আহিব গতিকে তোমালোকে এইকেইটাৰ আহিলে গখাও সদায় ওৱান হ'ব গতিকে লিখি ল'বা এইকেইটা আৰু ভিডিঅ'টো যদি স্পীড হৈছে তেতিয়া মোক ক'বা তেতিয়া মই স্পীডত অলপ কমাম আৰু যদি স্পীড নাই হোৱা ঠিক আছে তেতিয়াহ'লে ঠিকে আছে ঠিক আছে জনাবা কমেণ্টত অ'কে ঠিক আছে আৰু ইয়াৰ পিছত আমি এই চেপ্তাৰটোৰে আৰু প্ৰশ্ন আছে সেইখিনি কৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা যাতে লগে লগে ন'টিফিকেশ্যন পোৱা কাৰণ এইবাৰ তোমালোকৰ ফিফটি পাৰ্চেণ্ট কি আহিব এম চি কিউ আহিব ঠিক আছে ত' লিখি লোৱা